মই ৰিম্পে মোৰ ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাই আছোঁ। আজি এটা বিশেষ আমাৰ আইতাহঁতৰ দিনত পাকশালত ৰন্ধা এটা কচুৰ চাটনি লৈ মই আপোনালোকৰ আগলৈ আহিছোঁ। সেই চাটনিটো আপোনালোকে হয়তো সকলোৱে চিনি পায়। আমাৰ ঠাইত চেমা কচু বুলি কওঁ। মই ফটোত লগাম, আপোনালোকে দেখি চিনি পাব চাগে। আৰু সেই চাটনিবিধ মই কেনেধৰণে প্ৰস্তুত কৰিলোঁ আহকচোন চাওঁ, আৰু আপোনালোকেও খাই ক'ব কেনেকুৱা পালে। এই চাটনিবিধ খাবলৈ বহুতেই বেছি ভাল লাগে আৰু শৰীৰ উপযোগীও হয়। আপোনালোকে কচুখিনি বিচাৰোঁতে চাই ল'ব যাতে ঠাইখিনি অলপ শুকান হয়, পানী থকা জেগা নহয়। লগতে কুমলীয়া পাতসমূহে আনিব। অকল কচু ঠাৰি দিও এইটো বনাব পাৰে। কচু ঠাৰি সকলোখিনিয়ে দিব পাৰে, ডাঙৰ সৰু। আৰু কচুখিনি ধুই অলপ সময় নিমখ পানীত তিয়াই থ'ব। তাৰপিছত টুকি কচুখিনি মানে পানীটো নাইকিয়া হোৱালৈকে ভাজিব যাতে কচুখিনি সিজি যায়। আৰু মই ইয়াতে ভাজোঁতে অলপ তেল দি লৈছোঁ। তাৰপাছতে জালুক, আদা, নহৰু, কচুখিনি দি দিছোঁ। তাৰপিছত অলপ ভাজি আছোঁ। দৰকাৰ হ'লে আপোনালোকে ঢাকনিও মাৰি দিব পাৰে অলপ সময়। মানে কচুখিনি ভালকৈ অকণ সিজিব লাগে। বনাই খাবচোন, বৰ টেষ্টি হয়। আৰু চাটনিখিনি পেষ্ট বনাই হোৱাৰ পিছত অলপ নেমু চেপি দিব, তেতিয়া আৰু বেছি টেষ্টি হয়। আৰু যিহেতু আইৰণত নেমু দি দিলে তাৰ দুগুণ হৈ যায়, সেয়ে অলপ নেমু দি দিব, খায়ো ভাল লাগিব। যদি আপোনালোকে টেঙা বেয়া পায় নালাগে বাৰু দিব, কিন্তু নেমু দিলে আৰু অকণ সোৱাদ হয়। খাই চাবচোন।
আজিলৈ আহিছোঁ, বাই, আকৌ লগ পাম।